শোণিতপুৰ জিলাৰ মিছামাৰীৰ নিজ গৰু বান্ধা আৰু এক নং ধানমৰা সংযোগী যি গড়কপ্তানি পথ আছে এই গড়কপ্তানি পথৰ কালভাৰ্ট বাঢ়নি পানীয়ে ছিঙি নিয়াত এতিয়া এই অঞ্চলটোৰ লোকসকলে যাতায়তৰ নামত জীয়াতো ভুগিব লগা হৈছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে মিছামাৰীৰ যি এক নং ধানমৰা আৰু নিজ গৰু বান্ধা সংযোগী যি গড়কপ্তানি পথ এই গড়কপ্তানি পথৰ দৃশ্য বাঢ়নি পানীয়ে এই কালভাৰ্টটো কেইদিন পূৰ্বে এনেধৰণে উটুৱাই নিয়াৰ পিছত এতিয়া এই অঞ্চলটোৰ লোকসকলে যাতায়তৰ নামত চৰম যন্ত্ৰণা ভোগ কৰিব লগা হৈছে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে এই কালভাৰ্ট বাঢ়নি পানীয়ে এই কালভাৰ্ট এনেধৰণে বিধ্বস্ত কৰাৰ পিছত এতিয়া এই নিজ গৰু বান্ধা আৰু এক নং ধানমৰা যি অঞ্চলৰ ৰাইজে যাতায়তৰ নামত ব্যাপক অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে এক প্ৰকাৰে যোগাযোগ বিচ্ছিন্ন হৈ আছে এই অঞ্চলটোৰ লোকসকলে কোনোমতে তেওঁলোকে যাতায়ত কৰিব লগা হৈছে এই অঞ্চলটোৰ লোকসকলে মই পুনৰ সেই দৃশ্য দেখুৱাম এয়া হৈছে বৃহত্তৰ এক নং ধন মৰা গাঁও আৰু আনফালে আছে নিজ গৰু বান্ধা গাঁও এই অঞ্চলটোৰ যাতায়তৰ একমাত্ৰ পথ হৈছে এই নিজ গৰু বান্ধা আৰু এক নং ধান মৰা যি পথ এই পথটো কিন্তু যোৱা সোমবাৰে অহা যি মুখলধাৰ বৰষুণৰ পিছতেই ইয়াত বাঢ়নি পানীয়ে এই কালভাৰটো ছিঙি নিয়াৰ পিছত যাতায়তৰ নামত এই অঞ্চলটোৰ লোকসকলে চৰম দুৰ্ভোগ ভুগিব লগা হৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে কিন্তু এই মুহূৰ্তলৈকে ইয়াত বিভাগীয় কৰ্তৃপক্ষই এই পথটো যেনেধৰণে মেৰামতি কৰিব লাগে কালভাৰটো যেনেধৰণে মেৰামতি কৰিব লাগে সেয়া কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নাই বিভাগীয় কৰ্তৃপক্ষক এই অঞ্চলটোৰ লোকসকলে অভিযোগ দাখিল কৰিছে কিন্তু এই মুহূৰ্তলৈকে বিভাগীয় কৰ্তৃপক্ষই যেনেধৰণে তৎপৰতা দেখুৱাব লাগে সেয়া কৰা নাই আৰু যাক লৈ কিন্তু এতিয়া এই অঞ্চলটোৰ ৰাইজে শোক প্ৰকাশ কৰিছে কি ক'বা কেইদিন হ'ল হয় নিশ্চয় এইখন এক্সোৱেলি যোৱা এসপ্তাহ আগত এবাৰ নৰ্মেলি বৰষুণ হৈছিলে তেতিয়া বৰষুণ হওঁতে কি হৈছে এই কাৰবাৰখন মানে পূৰা পানী হৈ গৈছিলে আৰু ওচৰত থকা এইখন এজন গঁড় আছে চাব পাৰে আৰু আগতে সাতখন গড় আছে চব গড়ত মানে পানী সোমাই গৈছিলে তেতিয়া আমি আমাৰ মিছামাৰী অফিচাৰক ডা ডাঙৰীয়াক জনাইছিলোঁ তে সি কৈছে ঠিক আছে নেক্সট টাইম যদি কিবা হয় আমাক জনাব তো নেক্সট টাইম এতিয়া ৰিচেণ্টলি পৰখি বৰষুণ হৈছে হোৱাৰ পিছত ইমান বৰষুণ হৈছে যে ৰাতি একদম ইয়াত এৰিয়াত মিনিমাম দহ বাৰটা গড় একদম পানী ডুবি গৈছিলে আৰু ইয়াত এনেকুৱাও মানুহ আছিল যাৰ ঘৰত গৰ্ভৱতী মানুহ আছিলে সিহঁতক আমি বেলেগ ঘৰত চিফ্ট কৰিছোঁ আৰু এনেকুৱাও ঘৰ আছিলে যাৰ ঘৰত কেঁচুৱা পোৱালি আছিল ঘৰৰ বিচনালৈকে একদম পানী সোমাই গৈছিলে আৰু সিহঁতক খোৱা দোৱা দুদিনলৈকে হোৱা নাছিলে তো আমি হেল্প কৰিছোঁ সিহঁতক আৰু আমাৰ মিছামাৰী অফিচাৰে যোৱাকালি আহি গ'লে চাই গৈছে আৰু আমাৰ ঠেলামাৰা চাৰ্কি অফিচক এছ ডি চি মেমকো জনাইছিলোঁ মই কল কলৰ জৰিয়তে তে মেমে কৈছে ঠিক আছে তোমালোকে এখন এপ্লিকেশ্যন দিয়া তেনেহ'লে আমি হেটলে আগত মানে কাম করিম তো আজি এই কারণে আমি এটা আমার গাওয়ার সাত আটজন লোরা উলাইছ অলরেডি এপ্লিকেশন কেনে যে আজি আমি সার্কল অফিস ঠেলা মারা দিম তো পথ হয় পি ডাব্লিউ ডি এইটো ৰোড হয় একচুৱেলি আমাৰ ইয়াত মানে কি হৈছিলে আগত এক এখন ডাঙৰ পুল আছিলে এইটো পুৰণা পুল আছিলে আজিৰ আৰ চি চি পুল আছিলে এইটো মিনিমাম ধৰি লওক বিছ পঁচিছ বছৰ ধৰি আজিলৈকে এনেকৈ কেতিয়াও হোৱা নাই যে অলপ বৰষুণ দিওঁতে পানী কাৰোবাৰ গঁৰত সোমাইছিলে ত' ৰিচেণ্টলি কি হৈছিলে আমাৰ পি ডাব্লিউ ডিৰ এটা নিউ ৰুট মানে ইয়াতে চেংচন হৈছে আৰু চেংচন হোৱাত কি হৈছে ইয়াত যেতিয়া কাম চলি আছিল তেতিয়া আমাৰ ৰাইজে প্লাছ আমিও কণ্ট্ৰেক্টদাৰৰ আৰু ইঞ্জিনিয়াৰক জনাইছিলোঁ যে ইয়াত যদি আপোনালোকে সৰু চংগী পুল দিয়ে পানী ইয়াত বহুত যাতায়াত কৰে সেই হিচাপত মানে প্ৰব্লেম হ'ব পাৰে বাট সিহঁতে মানা নাই নামাৰ কাৰণে আজি এনেকুৱা মানে আমাৰ ওচৰত থকা ৰাইজৰ মানে অসুবিধা হৈছে আৰু কথা হ'ল ইয়াত ছেম এনেকৈ পাঁচখন কালভাৰ বনাইছে তো আজি এখন ভাঙিছে কি ঠিক আছে অহাকালি সেইখনো ভাঙিব পাৰে সেইবাবে আমি জনাওঁ যে পানী ভালকৈ পাৰ নহ'ল আৰ চি চি ব্ৰিজ নথকাৰ নথকাৰ বাবে নে কাৰণ ইয়াত এতিয়া যেনেকৈ আগত যেতিয়া আমাৰ পানীটো গৈছিলে মিনিমাম ধৰি লওক হাজাৰ হাজাৰ লিটাৰ একে লৈ গৈছিলে এতিয়া এনেকুৱা অৱস্থা হৈছে কি এশ লিটাৰ নাযায় হয় তো মই সেই দৃশ্য দেখুৱাম এই দিশেৰে আচলতে বৈ আহে বাঢ়নি পানী আৰু যি পানী আচলতে ওলাই যাবলৈ ইয়াতে বাট নাছিল কাৰণ কালভাৰ্ট এটাই দিয়া হৈছে আৰু ইয়াত পূৰ্বতে আচলতে আৰ চি চি ব্ৰীজ আছিলে আৰ চি চি ব্ৰীজৰ সলনি ইয়াতে কালভাৰ দিয়া হৈছে সেইবাবে পানী আচলতে ওলাই যাব নোৱাৰাৰ বাবে এই কালভাৰটো এনেধৰণে ছিঙিলে বাঢ়নি পানী আৰু ইয়াৰ পিছত এতিয়া সেই অঞ্চলটোৰ ৰাইজে জীয়াটো ভুগিব লগা হৈছে যাতায়তৰ নামত কি ক'ব বাইদেউ কেনেকুৱা এতিয়া বাইদেউ মানে এতিয়া মই কি ক'ম মোৰ অৱস্থাটো একেবাৰে মানে নায়েই আমাৰ দুখন ঘৰৰ একদম ভাঙি চিঙি বাঁহৰ কুঠি আছিলে মই এটা দুখীয়া মানুহগিৰিয়াত নাই একদম মাটি খহি খহি পৰি গৈছে সেটার মোক কিনা এটা মানে সরকার পৰা সাহায্য খুঁজিছ আৰু মূল এটা মানে আপনার নিজেই চাই আছে কি অবস্থা মানে কি পানীত এই দুদিন ভাগ করেছো নিজেই কব নো পোৱালি আছে ডেলিভারি মানুহ এটা আছে স্কুলের ছোৱালী এটা আছে যাবই নোৱাৰে সাইকেল লোনিয়ার মানুষ এফে স্কুলের পোৱালি যায় হিহতরও যাব কষ্ট হয় আমার সব রাইজর মানুরে কষ্ট হয়ে আছে এতিয়া আগর যিখিনি কালবার আছিল। কালবার নয় তো এই আর সি সি আসলে আমি সবই মানা করছো নামানিলে হতে ভাঙিলে এতিয়া হেটে যাতে আগর নিচিনা আগর আর সি সি নিচি ডাঙরক দিয়ে আর সি চি কালভার যাতে দিয়ে আমার তেনকাই লাগে আমাৰ ৰাইজৰ এখন সাহায্য সুবিধা লাগে ইয়াত ৰাইজে দাবী উত্থাপন কৰিছে ইয়াত আৰ চি চি কালভাৰ্ট দিব লাগে আৰ চি চি কালভাৰ্ট দিলেহে আচলতে ইয়াত বাঢ়নি পানী ওলাই যাব পাৰিব আৰু এই সমস্যাৰ সৃষ্টি নহ'ব সেয়া যিয়েই নহওক এতিয়া কিন্তু এই অঞ্চলৰ ৰাইজে যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে বিভাগীয় কৰ্তৃপক্ষই পৰৱৰ্তী সময়ত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়